নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল থ্ৰী ডি এডভাইচ। এটা বেগত 1 টকা, 50 পইচা আৰু 25 পইচাৰ মুদ্ৰা 2:3:4 অনুপাতত আছে। যদি মুঠ মুদ্ৰাৰ সংখ্যা 480 হয় তেন্তে প্ৰত্যেক মুদ্ৰাৰ সংখ্যা কিমান? এনেধৰণৰ সমস্যা সকলো ধৰণৰ পৰীক্ষাতে অহা দেখা যায়। এনেধৰণৰ সমস্যা আহিলে আপোনালোকে কেনেধৰণে অতি কম সময়ৰ ভিতৰত সমাধান কৰিব পাৰিব তাৰ কৌশল লৈ মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। গতিকে দেৰি নকৰি মই মোৰ সমস্যাটোলৈ আগবাঢ়িছোঁ। 1 টকাৰ মুদ্ৰা, 50 পইচাৰ মুদ্ৰা আৰু 25 পইচাৰ মুদ্ৰা কি অনুপাতত আছে? 2:3:4 অনুপাতত আছে। আৰু ইয়াত সংখ্যা দিয়া আছে, মুদ্ৰাৰ সংখ্যা দিয়া আছে কিমান? 480। আৰু এই আমি সংখ্যালৈ এতিয়া নিব লাগিব, ইয়াত সংখ্যা দিয়া আছে কাৰণে আমি সংখ্যালৈ নিব লাগিব। 1 টকাৰ মুদ্ৰা 2 টকাত কিমানটা থাকিব? 2টা থাকিব। 50 পইচাৰ মুদ্ৰা 3 টকাত কেইটা থাকিব? 1 টকাত যদি 2টা থাকে, 50 পইচাৰ মুদ্ৰা 3 টকাত থাকিব 6টা। 25 পইচাৰ মুদ্ৰা 4 টকাত কেইটা থাকিব? 1 টকাত থাকিব 4টা আৰু 4 টকাত থাকিব 4×4=16টা মুদ্ৰা। এইটো মুদ্ৰাৰ পৰিমাণ, মুদ্ৰাৰ পৰিমাণ। আৰু মুদ্ৰাৰ পৰিমাণ টোটেল কিমান হ'ব? 12, 22, 23, 24 কিমান দিয়া আছে সংখ্যা? 480। আৰু এইটো যদি আমি কাটি দিওঁ তেতিয়াহ'লে কিমান পাম? 1=2 কিমান পাম? 20। এই 20টো আমি ইয়াত বহাই লৈ, ইয়াত বহাই লৈ আমি প্ৰত্যেক মুদ্ৰাৰ পৰিমাণ পাম। এতিয়া 1 টকাৰ মুদ্ৰাৰ পৰিমাণ কিমান হ'ব? 2×20=40, 40টা। 1 টকাৰ মুদ্ৰা 40টা। তেনেকৈ 50 পইচাৰ মুদ্ৰা, 50 পইচাৰ মুদ্ৰা কিমান হ'ব? 6×20=2 কিমান হ'ব? বিশেষণ বাৰু 120টা। তেনেকৈ 25 পইচাৰ মুদ্ৰা, 25 পইচাৰ মুদ্ৰা কিমান থাকিব? 16×20=2 কিমান? 320টা। অতি সহজ এনেধৰণৰ সমস্যা সকলো পৰীক্ষাত অহা দেখা যায়। এইখিনিতে এটা কথা মনত ৰাখিব বন্ধুসকল, ইয়াত সংখ্যা দিয়া আছে, সেয়ে আমি সংখ্যালৈ নিবলগীয়া হৈছে, মুদ্ৰাক আমি সংখ্যালৈ নিবলগীয়া থাক আছে। কেতিয়াবা এই সংখ্যাৰ সলনি বেলেগ বেলেগ সমস্যাত টকাৰ পৰিমাণ দিয়া থাকে, 40 টকা, 50 টকা, 200 টকা এনেধৰণৰ দিয়া থাকে। এই টকাৰ পৰিমাণ যদি দিয়া থাকে কেনেধৰণে সমস্যাটো সমাধান কৰিব লাগিব তাৰ বিষয়ে মই নেক্সটটো সমস্যাত আপোনালোকক দেখাই দিব বিচাৰিছোঁ। নেক্সটটো সমস্যা হৈছে, এটা বেগত 50 পইচা, 25 পইচা, 20 পইচা আৰু 5 পইচাৰ মুদ্ৰা সমান অনুপাতত আছে। যদি মুদ্ৰাৰ মূল্য 40 টকা হয় তেন্তে প্ৰত্যেক প্ৰকাৰৰ মুদ্ৰাৰ সংখ্যা কিমান? ইয়াত মুদ্ৰাৰ মূল্য দিয়া আছে। আগৰটো সমস্যাত মুদ্ৰাৰ সংখ্যা দিয়া আছিল, এইবাৰ মুদ্ৰাৰ মূল্য দিয়া আছে। মূল্য কিমান দিয়া আছে? মূল্য দিয়া আছে 40 টকা, 40 টকা দিয়া আছে। আৰু এই সমস্যাটো আমি কেনেধৰণে সমাধান কৰিব লাগিব? 50 পইচা, 25 পইচা, 20 পইচা আৰু 5 পইচা ইয়াত দিয়া আছে মূল্য। আৰু আমি এই পইচাক আমি মূল্যলৈ ৰূপান্তৰ কৰিব লাগিব, টকালৈ ৰূপান্তৰ কৰিব লাগিব। 50 পইচাক যদি 1 টকালৈ ৰূপান্তৰ কৰোঁ কেনেধৰণে লিখিব লাগে? 1/2। আৰু 25 পইচাক যদি আমি 1 টকালৈ ৰূপান্তৰ কৰোঁ কেনেকৈ লিখিব লাগে? 1/4। 20 পইচাক যদি আমি 1 টকালৈ ৰূপান্তৰ কৰোঁ কেনেধৰণে লিখিব লাগিব? 20/5। আৰু 5 পইচাক কেনেধৰণে লিখিব লাগিব? 1/20। এইটো আমি কেনেধৰণে পাইছোঁ? আমি 100 পইচাৰে 1 টকা যিহেতু 50, আমি এইটোকে ধৰিছোঁ। এইটো যদি আমি কাটোঁ ইজিকেলটো কিমান পাম? 1/2। এনেধৰণে আমি উলিয়াইছোঁ। ইয়াৰ পিছতে টকাৰ পৰিমাণ কিমান দিয়া আছে? 40 টকা। মূল্য দিয়া আছে 40 টকা, অৰ্থাৎ ইয়াক যদি আমি যোগ কৰি দিওঁ, XX আমি অজ্ঞাত ৰাখি এটা ধৰি লৈছোঁ, XX ধৰি লৈছোঁ, এইকেইটা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে
1 by 2x plus 1 by 5x plus 4x plus 1 by 5x plus 1 by 20x is equal to kiman? 40 taka is equal to 40 taka. Haro etu ami kene dhoroner korbo iar LCM kiman hobo? LCM hobo 20. যেহেতু সকলো সংখ্যাক 20 এ সকলো সংখ্যা 20 ক বিভাজ্য হে 20 হবো ইয়ার এলসিএম আৰু 2 এ 10 10x প্লাস 5x প্লাস 4x প্লাস x ইজ ইকুয়াল টু কিমান 40 ইমপ্লাইজ কিমান হবো 10 পাছে 15 15 আছে 19 20 20x is equal to kiman hobo 20 into 40 aro x is equal to kiman hobo implies x is equal to kiman hobo x is equal to 20 20 kota gol x is equal to hobo 40 gotike pratyek prakarar mudrar sankha kiman hobo pratyek prakarar mudrar sankha kiman hobo is equal to 40 jeto homan unupatot ase asha koru apnaloke video tu dar kichu kotha janibo parile bhobishyote ene dhoronor gurutwapurna video loi ma ko ahim jodi apnalokor mor channel disai bhal lagil tetia hole like koribo comment koribo aru share koribo dhanyabad